Δεν আমি সদৌ মৰিগাঁও জিলা ছাত্ৰ সন্থা ইতিমধ্যে আমি শংকৰদেৱ সংঘৰ এই অষ্টাশ্ৰী অধিৱেশনৰ আমি এই কাৰ্যালয় আমাৰ ইতিমধ্যে কাৰ্যালয় লোৱা হৈছে আৰু আমাৰ বিদ্যালয় মহাবিদ্যালয় প্ৰায় 400 ছাত্ৰ ছাত্ৰীয়ে এই বৰ্তমান ৰাইজক আমাৰ সেৱা আগবঢ়াব ইতিমধ্যে আমাৰ বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল ইতিমধ্যে আমাৰ আহি উপস্থিত হৈছেহি আৰু আমাৰ ছাত্ৰ ছাত্ৰী আহি আছে প্ৰায় দিনে নিশাই 400 কৰ্মচাৰীয়ে 400 আমাৰ ছাত্ৰ ছাত্ৰীয়ে এই বৰ্তমান ৰাইজক আমাৰ সেৱা আগবঢ়াব আৰু যিসকলে আমাৰ ইয়াত বিশেষ অসুবিধাৰ কোনো বৰ্তমান ৰাইজৰ যদি অসুবিধাৰ সন্মুখীন হয় তেনেস্থলত আমাৰ সভাপতি সাধাৰণ সম্পাদক ইতিমধ্যে আমাৰ এই যোগাযোগৰ নম্বৰ দিয়া হৈছে সেই যোগাযোগৰ নম্বৰৰ লগত কথা পাতি আপোনালোকে কিবা অসুবিধাৰ সন্মুখীন হ'লে আমাৰ লগত যোগাযোগ কৰিব পাৰিব আমি ততালৈকে আপোনালোকৰ সিহঁতক সহায় আগবঢ়াম আৰু আমি আজি আমাৰ 400 ছাত্ৰ ছাত্ৰী আহি আছে কাইলৈ 400 ছাত্ৰ ছাত্ৰী অন্যান্য ধৰণৰ আমাৰ ভোজনালয় হওক আমাৰ এই বাণিজ্যতে হওক আমাৰ অন্যান্য য'ত য'ত আমাৰ নামঘৰ সেৱা প্ৰাংগণতে হওক আমাৰ পৰিবহণতে হওক সকলোতে আমাৰ ছাত্ৰ ছাত্ৰী জড়িত হৈ পৰিছে আৰু সকলো ছাত্ৰ ছাত্ৰীয়ে কোনো বৰ্তমান ৰাইজে যাতে কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয় তাৰ কাৰণে বৰ্তমান ৰাইজে আমাৰ সেৱা ইতিমধ্যে আৰম্ভ কৰিছে ছাত্ৰ ছাত্ৰীসকল ইতিমধ্যে আহি পাইছে আৰু আমি সমূহ অসমবাসী যিসকল অসমৰ উত্তৰ পূৰ্বাঞ্চলৰ বাহিৰৰ পৰা সমগ্ৰ ভাৰতবৰ্ষৰ পৰা যিসকল বৰ্তমান ৰাইজ আহিব সেই বৰ্তমান ৰাইজসকলক সদৌ মৰিগাঁও জিলা ছাত্ৰ সন্থাই যৎপৰোনাস্তি চেষ্টাৰে আদৰিবৰ কাৰণে আমি চেষ্টা অব্যাহত ৰাখিছোঁ।